हेलो फ्रेंड्स जुटिरे आखाज चेनेलলৈ মই আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো কেইটামান জানি লবলগীয়া কথা যিকিটা আমাৰ ঘৰখনত পুৰণি বস্তু কিছুমান থাকে যিবিলাকক আমি নতুনৰ দৰে সাবচিকুন কৰিব বিচাৰো কিন্তু আমাৰ হাতত তেনেকুৱা কোনো আইডিয়া নাথাকে। তেতিয়া হলে আহকচোন চাও মই কেইটামান কথা কবলৈ গৈ আছো। কথা কেইটা আপুনি মনত ৰাখি থলে পিছত কামত আহিব। যদি আপুনি বাথৰুমৰ টাইলছখন সাফা কৰিব বিচাৰিছে আগৰ দৰে চকচকিয়া কৰিব বিচাৰিছে তেতিয়া হলে আপুনি কি কৰিব সাফা কৰাৰ কিছু মিনিট আগতে বৰিক পাউডাৰ অকনমান ছটিয়াই দিব। তাৰে কিছু সময় পিছত আপুনি টাইলছখন ভালদৰে মচি সাফা কৰি চাব দেখিব আগৰ দৰে ধুনিয়া নতুন চকচকিয়া হৈ পৰিছে। আৰু যদি আপুনি বাথৰুমৰ আইনাখন সাফা কৰিব পৰা নাই পুৰণি আইনাখন সাফা কৰিব পৰা নাই তেতিয়া হলে আপুনি কি কৰিব অকনমান ভিনেগাৰ লব কাপোৰ অকনমানত বা তুলা অকনমানত আপুনি অকনমান ভিনেগাৰ লৈ আইনাখন সাফা কৰি চাব আইনাখন একেবাৰে ধুনিয়া নতুন চকচকিয়া তেনেদৰে হৈ উঠিব। আপুনি এবাৰ কৰি চাব পাৰে। যদি আপুনি পুৰণি বগা ফ্ৰিজটো বা যিকোনো বগা কালাৰৰ বস্তু আপুনি আগৰ দৰে ধুনিয়া নতুন কৰিব বিচাৰিছে সাফা কৰিব বিচাৰিছে তেতিয়া হলে আপুনি কি কৰিব মানে সাফা কৰাৰ আগতে প্ৰথমতে পানীত এচামুচ টুথ পাউডাৰ গুলি লব তাৰ পিছত মুছি দিব দেখিব আপুনি ফ্ৰিজটো একেবাৰে নতুনৰ দৰে হৈ পৰিছে। ঘৰৰ মজিয়াখন সাফা কৰিবৰ কাৰণে আপুনি কি কৰিব পাৰে যিখিনি পানীৰে আপুনি মজিয়াখন মুছিব সেই পানীখিনিত ৰাতিটো কলৰ বাকলি এখিলাত তিয়াই ৰাখিব আৰু পিছদিনা সেই পানীৰে আপুনি মজিয়াখন মুছি চাব মজিয়াখন একেবাৰে ধুনিয়া সাফা হৈ পৰিব। আপোনাৰ ঘৰত থকা ওভেনটো যদি আপুনি সাফা কৰিব বিচাৰে বা তাৰ বেয়া গোন্ধবোৰ নোহোৱা কৰিব বিচাৰে তেতিয়া হলে আপুনি কি কৰিব কমলাৰ বাকলি 10 মিনিট মান ভিতৰত ৰাখি আপুনি চলাই দিব। তাৰ পিছত আপোনাৰ যিবিলাক ওভেনটোৰ বেয়া গোন্ধ হয় সেইবিলাক একেবাৰে নোহোৱা হৈ পৰিব। পুৰণি কাঁচৰ গ্লাছ আপুনি সাফা কৰিবৰ কাৰণে সাফা কৰাৰ আগত অকনমান নিমখ ছটিয়াই লব তাৰ পিছত আপুনি ধুনিয়াকৈ খহি ধুই লব তেতিয়া আপুনি দেখিব গ্লাছবোৰ একেবাৰে ধুনিয়া চকচকিয়া সাফা হৈ পৰিছে। একেবাৰে পুৰণি জোতা এযোৰ আপুনি যদি অকনমান পেট্ৰল লৈ পিনে তাক ব্ৰাছ মাৰি দিয়ে আপুনি দেখিব জোতাযোৰ একেবাৰে নতুনৰ দৰে হৈ পৰিছে। আপুনি এবাৰ এইটো ট্ৰাই কৰি চাব পাৰে। এইকেইটাই আছিল আজি ক'বলগীয়া মূল কথা। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়া হলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব লগতে মোৰ চেনেলটোক যদি এতিয়ালৈকে আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেতিয়া হলে নিশ্চয়কৈ সাবস্ক্ৰাইব কৰিব। এতিয়ালৈকে আহিছো ধন্যবাদ।